Hello, my dear students. আজি এটা নতুন শব্দ লৈ আহিছো, একেবাৰে সহজ শব্দ, সকলোৱে জনা শব্দ, আৰু শব্দটো হৈছে বিফোৰ। বিফোৰ মানে কি? বিফোৰ মানে হৈছে আগত নাইবা আগতে, তেনেকুৱা অৰ্থটো কৰে বিফোৰে। তো বিফোৰ দি আমি বিভিন্ন ধৰণৰ চেণ্টেন্স সাজিব পাৰোঁ। মই প্ৰায় আটাইবোৰ সম্ভাৱ্য চেণ্টেন্স তোমালোকক দেখুৱাম কৈ, আৰু মই ভাবোঁ তাৰপিছত বিফোৰ সম্পৰ্কত আৰু কোনো মনত ডাউট নাথাকিব আমাৰ। তো বিফোৰে আৰম্ভ কৰিছোঁ। প্ৰথম চেণ্টেন্স হৈছে যে টেক দ্য মেডিচিন বিফোৰ ডিনাৰ। টেক দ্য মেডিচিন বিফোৰ ডিনাৰ। দৰৱটো ডিনাৰৰ আগতে খাবা। তো ইয়াত কথা হ'ল বিফোৰ ডিনাৰ, ডিনাৰৰ আগতে, বিফোৰ ব্ৰেকফাষ্টৰ আগতে, এইটো প্ৰব্লেম নাই হ'ব বাৰু। কিন্তু কথা হৈছে যে এটা কথা জানিব লাগিব যে মই টেক দ্য মেডিচিন কৈছোঁ, মেডিচিনটো খাবা বুলি ক'বলৈ গৈ। তো কথা হয় মেডিচিন খোৱাৰ ক্ষেত্ৰত আমি ইট নাইবা ড্ৰিংক ক'ব নোৱাৰিম, ক'ব লাগিব টেক। টেকটো প্ৰপাৰ শব্দ হয়। আই এম টেকিং এ পিল, যেনেকৈ নোপোৱা কিয় টেক শব্দটো ব্যৱহাৰ কৰিবা। প্ৰথম কথাটো এইটো। তাৰ পিছৰ কথালৈ আহিছোঁ। আই মেড হিম দ্য ডে বিফোৰ য়েষ্টাৰডে। মই তাক যোৱা পৰহি লগ পাইছিলোঁ। তো যোৱা পৰহি বুজাবলৈ আমি দ্য ডে বিফোৰ য়েষ্টাৰডে কওঁ। আৰু ঠিক সেইদৰে অহা পৰহি যদি হয় তেতিয়াহ'লে হ'ব যে দ্য ডে আফটাৰ টুমৰ'। মই ছাপ'জ ধৰি ল'লোঁ যে মই অহা পৰহিলৈ যাম। তো আই উইল গ' দ্য ডে আফটাৰ টুমৰ', এনেকুৱা হ'ব। আৰু ইয়াৰ লগতে মই আৰু অলপ কথা ক'ম ইয়াত, যে এনেকুৱা কথা হ'ব পাৰে যে তো আই মেড হিম দ্য ইয়াৰ বিফোৰ লাষ্ট। মই তাক যোৱা বছৰৰ আগৰ বছৰ লগ পাইছিলোঁ। I made him the week before last. মই তাক যোৱা সপ্তাহৰ আগৰ সপ্তাহত লগ পাইছিলোঁ। আনকি ক'ব পাৰোঁ যে I made him the month before last. তাক মই যোৱা মাহৰ আগৰ মাহত লগ পাইছিলোঁ। এনেকুৱা হয়। ঠিক সেইদৰে আমি ক'ব পাৰোঁ যে I will go the year after next. মই অহা বছৰৰ পিছৰ বছৰত যাম। I will go the month after next. মই অহা মাহৰ পিছৰ মাহত যাম। নাইবা আমি ক'ব পাৰোঁ যে I will go the week after next. মই অহা সপ্তাহৰ পিছৰ সপ্তাহত যাম। তো বিভিন্ন ধৰণে আমি এই কথাখিনি ব্যৱহাৰ কৰিব পাৰোঁ। যি নহওক বাৰু, তাৰ পিছৰ কথালৈ আহিব লাগিব মই। এটা চেণ্টেন্স এনেকুৱা হ'ব পাৰে যে I knew her since before her marriage. মই তাইক তাইৰ বিয়াৰ আগৰ পৰাই চিনি পাইছিলোঁ। তেনেকুৱা চেণ্টেন্স এটা হ'ব পাৰে, চিন্স বিফোৰ হাৰ মেৰিজ, এনেকুৱা হ'ব পাৰে। আৰু নেক্সট চেণ্টেন্স হ'ব পাৰে যে হি এৰাইভড বিফোৰ মি। হি এৰাইভড বিফোৰ মি, সি মোতকৈ আগতে আহি পাইছিলে। তাতো আমি বিফোৰ ব্যৱহাৰ কৰিব পাৰোঁ। আগলৈ গৈছোঁ, নেক্সট চেণ্টেন্সলৈ আহিম মই। তো এইটো চাবা, ইয়াত কেইবাটাও কথা হ'ব। যেনেকৈ বিফোৰ গ'য়িং, যোৱাৰ আগতে। বিফোৰ লাঞ্চ বুলি ক'লে, বিফোৰ ডিনাৰ বুলি ক'লে ঠিকে আছে। লাঞ্চ নাইবা ডিনাৰটো ভাৰ্ব নহয়। কিন্তু আমি যদি বিফোৰ নাইবা আফটাৰৰ পিছত ভাৰ্ব আনো, যেনেকৈ খোৱাৰ পিছত, যোৱাৰ পিছত, অহাৰ পিছত, এনেকুৱা কথা যদি ক'বলগীয়া হয়, তেতিয়া আমি কিন্তু ক'ম যে যোৱাৰ আগতে বিফোৰ গ'য়িং, খোৱাৰ আগতে বিফোৰ ইটিং, দিয়াৰ আগতে বিফোৰ গিভিং, এনেকুৱা ধৰণে ক'ব লাগিব। ING-টো লগাব লাগিব। আৰু ঠিক সেইদৰে যদি আমি কওঁ যে আফটাৰ গ'য়িং, যোৱাৰ পিছত, আফটাৰ ইটিং, খোৱাৰ পিছত, আফটাৰ গিভিং, দিয়াৰ পিছত, তো তেনেকুৱাকৈ আমি ING লগাইহে কথাখিনি ক'ব লাগিব। বাকী চেণ্টেন্সটো তুমি বনাই ল'ব পাৰিবা। এইটো হ'ল এটা কথা। আৰু তাৰপিছত আমি পাম, এইটো ৰজা মহাৰাজাৰ কথা আহিব, অকণমান মই কৈ দিছোঁ। তো চেণ্টেন্সটো হৈছে যে হি নেল্ট বিফোৰ দ্য কিং। হি নেল্ট বিফোৰ দ্য কিং, সি ৰজাৰ আগত আঁঠু লৈছিলে, আঁঠু কাঢ়ি সেৱা কৰিছিলে। আচ্ছা, ইয়াত এটা কথা থাকিব যে হি নেল্ট বিফোৰ দ্য কিং, এনেকৈ ক'লে হ'ব। নাইবা আমি যদি কওঁ যে হি নেল্ট ডাউনটো ক'ব পাৰোঁ ইয়াত ইচ্ছা কৰিলে, এইটো অপশ্যনেল হয়। ডাউন ইউজ কৰিলে হয়, নকৰিলে হয়। আমি এনেকৈ ক'ব পাৰোঁ যে হি নেল্ট ডাউন বিফোৰ দ্য কিং, একে কথাই হ'ব। ডাউনটো লগোৱা নলগোৱাটো তোমাৰ নিজৰ কথা, তাত কোনো সমস্যা নাই।
তাৰ পিছৰ কথা লৈ আহিব লাগিব সেন্টেন্স আৰু আছে এইটো হৈছে যে your name is before mine on the list your name is before mine on the list তোমাৰ নামটো লিষ্টত মোতকৈ আগতে আছে তো ইয়াতো এটা কথা তুমি জানিব লাগিব যে লিষ্টত বুলি ক'লে সাধাৰণতে বহুতৰে মনত ভাৱ আহিব পাৰে যে ইন দ্য লিষ্ট হ'ব নেকি কিন্তু ইন নহয় লিষ্টৰ কথা ক'লে আমি সদায় অনহে ব্যৱহাৰ কৰিম যেনেকৈ অন দ্য লিষ্ট হ'ব ইন দ্য লিষ্ট নহ'ব কিন্তু এইটো কথা ষ্ট্ৰিক্টলি মনত ৰাখিবা নেক্সট কথালৈ আহিম এতিয়া মই নেক্সট কথা হৈছে দ্য প্ৰব্লেম বিফৰ আছ ৱাজ নট এ স্মল ওৱান তো আমাৰ আগত যিটো সমস্যা আছিল এইটো কিন্তু সৰু সমস্যা নাছিলে তেনেকুৱা এটা সেন্টেন্স আমি বনাব পাৰোঁ আৰু বনাব পাৰোঁ হি ৱাজ brought before the judge he was brought before the judge তেওঁক জাজৰ সন্মুখত হাজিৰ কৰোৱা হৈছিলে তেনেকুৱা সেন্টেন্স এটাও আমি বনাব পাৰোঁ হাজিৰ কৰোৱা হৈছিলে নাইবা অনা হৈছিলে যেনেকৈ কোৱা আল্টিমেটলি অৰ্থটো একেই হয় তেনেকুৱা সেন্টেন্স এটা আমি পাব পাৰোঁ আৰু এটা সেন্টেন্স হয় কিছুমান মানুহে পাহৰি যায় নহয় হঠাৎ কিবা এটা কৰিব লাগিলেও অলপ পিছত পাহৰি যায় তেনেকুৱা মানুহক আমি ক'ব পাৰোঁ কেতিয়াবা যে ডু ইট বিফৰ ইউ ফৰগেট পাহৰি যোৱাৰ আগতে এইটো কৰা এনেকৈ আমি ক'ব পাৰোঁ নেক্সট আকৌ পাম সেন্টেন্স এইটো হৈছে যে কল মি বিফৰ ইউ কাম কল মি বিফৰ ইউ কাম তুমি অহাৰ আগতে মোক ফোন কৰিবা কোৱা যায় প্ৰায় এনেকুৱা কথা এইটো এটা সেন্টেন্স হ'ব পাৰে আৰু তাৰপিছত আৰু এটা সেন্টেন্স হ'ব পাৰে এইটো লগা সেন্টেন্স কিন্তু নলগা নহয় ইউ শুড হেভ টল্ড মি বিফৰ তুমি মোক আগতে কোৱা উচিত আছিলে ইউ শুড হেভ টল্ড মি বিফৰ তো ইয়াতে লক্ষ্য কৰিবা এতিয়া মই অলপ এক্সপ্লেনেশ্যন দিছোঁ লগতে যে তুমি মোক আগতে কোৱা উচিত আছিলে তুমি আগতে দিয়া উচিত আছিলে বা তুমি খোৱা উচিত আছিল তুমি পঢ়া উচিত আছিল যেনেকৈ নকোৱা কিয় যে উচিত আছিল কিবা এটা কৰা এনেকুৱা যদি কথা ক'ব লাগে তেতিয়া আমি কি কওঁ শুড হেভ ইউজ হয় একেলগে আৰু পাষ্ট পাৰ্টিচিপলটো আহে যেনেকৈ তুমি দিয়া উচিত আছিল ইউ শুড হেভ গিভেন মই যোৱা উচিত আছিল আই শুড হেভ গন মই খোৱা উচিত আছিলে আই শুড হেভ ইটেন এনেকুৱা ধৰণে আমি সেন্টেন্স বনাব পাৰোঁ এইটো মনত ৰাখিবা লগা সেন্টেন্স আৰু তাৰ পিছত মই আৰু এটা সেন্টেন্সলৈ আহিম এইটো হৈছে আই থিংক আই হেভ মেট ইউ বিফৰ আই থিংক আই হেভ মেট ইউ বিফৰ মই ভাবোঁ মই তোমাক আগতে লগ পাইছোঁ এইটো লগা কথা কেতিয়াবা হয় চিনাকি লাগে মানুহজন লগ পালে ক'ব পৰা যায় এনেকৈ আৰু শেষত মই ক'ম যে প্লিজ লেট মি ন' বিফৰ হেণ্ড প্লিজ লেট মি ন' বিফৰ হেণ্ড মোক আগতীয়াকৈ জনাবা তো এইটো ভিডিঅ'ত ইমানেই পুনৰ লগ পাম নেক্সট সপ্তাহত থেংক ইউ ছ' মাছ কুশলে থাকা ভালে থাকা থেংক ইউ